কি খাই আছে স্কুলৰ পৰা আহি? এ কুৰকুৰি, হা কুৰকুৰি খাই আছা? হা ফ্লাইংকিছ এটা দি দিয়া চবকে। অঁ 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 ফ্লাইংকিছ ফ্লাইংকিছ এটা দি দিয়া চবকে। ফ্লাইংকিছ দিয়া, ফ্লাইংকিছ দিয়া বুকু। দেখিছেনে এইবিলাক কি লৈছে একদম। আৰু খোৱা, ভাত খাব নালাগে দেই তুমি, এইবোৰেই খাই থাকা দেই কলিজা। অঁ অঁ এতিয়া চুবাই চুবাই খোৱা এইবিলাক পূৰা, এইবিলাক বিৰাট ভাল বস্তু যে ন। অঁ মণিমা, অঁ নামাতা কিয় মণিমা? অঁ অঁ কি লাগে, কি লাগে তোমাক? মণিমা আছে, মণিমা আছে। ফ্ৰেংকিছ এটা দিয়া। অঁ অঁ পানী লাগে, পানী খাবা, পানী খাব। আৰু এয়া কি কুৰকুৰি খাব ন, ভাত নালাগে খাব আমাৰ পুকুৱে ন। একদম বিৰাট ভাল কথা। দুষ্ট হৈ গ'ল আমাৰ পুকুৰটো।